দলে মোক এক দায়িত্ব দিছে সংসদীয় সমষ্টিত প্ৰতিনিধিত্ব কৰা এক সুন্দৰ লগ আৰু মই ভাবো মই ইয়াক লৈ লখিমপুৰ লোকসভা সমষ্টি ভোটাৰ তথা ৰাইজৰ ওচৰলৈ যাম ৰাইজে এবাৰ স্পষ্ট কথা নতুন মোক বিচাৰিছে অৰ্থাৎ এক পৰিৱৰ্তন বিচাৰিছে মই ভাবো ৰাইজে এই পৰিৱৰ্তন ঘটাব আৰু আহিবলগা দিনত আমি এই সমষ্টিটো ভাৰতীয় জাতীয় কংগ্ৰেছে লাভ কৰিব বুলি মই আশা কৰিছোঁ ভোটাৰসকলক কি প্ৰতিশ্ৰুতি প্ৰদান কৰা হ'ব কেনেদৰে নিৰ্বাচনী আজিলৈকে মই যোৱা 40টা বছৰ দেখিলোঁ আমাৰ এজন সাংসদেও আমাৰ কোনো স্থানীয় সমস্যা তুলি ধৰা নাই অসমৰ স্থানীয় সমস্যা কি বানপানী গৰাখহনীয়া নিবনুৱা সমস্যা সোৱণশিৰি বাষ্পৰ পৰা হ'ব লগা আশংকা এইবিলাক আমাৰ স্থানীয় সমস্যা আমাৰ ইয়াত টুৰিজিম ডেভেলপমেণ্ট বা পৰ্যটন ক্ষেত্ৰ উন্নয়ন আমাৰ পাট মুগা চিল্ক এইবিলাকৰ উন্নয়ন আমাৰ সৰিয়হ আদি কৃষিজাত যি সামগ্ৰী আছে সেইবিলাকৰ উৎপাদন সেইবিলাকক কেঁচামাল হিচাপে উৎপাদন ক্ষেত্ৰ তৈয়াৰ কৰা এইবিলাক কাম কৰিলে আমাৰ নিবনুৱা বাহিৰলৈ যাব নালাগে আমাৰ যাতে নিবনুৱাই পোনপটীয়াকৈ স্থাপন পায় আমাৰ প্ৰচুৰ উৎস আছে কাৰণ কাষত আমাৰ অৰুণাচল প্ৰদেশ আছে অৰুণাচল প্ৰদেশে যিখিনি বস্তু খায় সেইখিনি যদি আমি লখিমপুৰ ধেমাজিয়ে উৎপাদন কৰোঁ তেতিয়াহ'লে নিবনুৱা দেখোন বাহিৰলৈ যাবই নালাগে ঘৰত নিজৰ মাক দেউতাকৰ লগত থাকি নিজৰ পৰিবাৰৰ লগত থাকি নিজৰ ল'ৰা ছোৱালীৰ লগত থাকি তেওঁলোকে জীৱন যাপন কৰিব পাৰে এতিয়া হৈছে কি অন্ধ্ৰপ্ৰদেশলৈ গৈছে কৰ্ণাটকালৈ গৈছে কেৰেলালৈ গৈছে আৰু বহুত প্ৰদেশলৈ গৈছে আমি প্ৰায়ে খবৰ পাওঁ বোলে কোনোবা কাৰোবাৰ ডেড বডি ৰেল লাইনত পৰি আছে কাৰোবাৰ ডেড বডি ৰাস্তাৰ কাষত পৰি আছে এই এনেকুৱা দুখৰ খবৰবিলাক আমি পাওঁ মই ভাবোঁ ভৱিষ্যতে আহিব লগা দিনত আমি এই অৱস্থাৰ অৱসান ঘটাব লাগিব এতিয়া যিসকলে সাংসদ হৈছে তেওঁলোকে ভাবিছে যে সমষ্টিবাসীয়ে ভোট দিলে তেওঁলোকৰ আৰাম আলাসৰ কাৰণে গতিকে গোটেই বছৰটো তেওঁলোকে বা গোটেই কাৰ্যকালটো তেওঁলোকে এষাৰো কথা লখিমপুৰ সম্পৰ্কে ইয়াৰ সমস্যা সম্পৰ্কে মাত নামাতে আৰু যিখিনি সুবিধা তেওঁলোকে ল'ব লাগে সেইখিনি লয় কাৰোবাৰ আৰাম আলাসৰ কাৰণে লখিমপুৰ সমষ্টিৰ 16-17 লাখ মানুহে ভোট দিবনে নে নিজৰ ঠাইৰ বিকাশৰ কাৰণে ভোট দিবলৈ নিজৰ ভৱিষ্যত প্ৰজন্মৰ উন্নয়নৰ কাৰণে ভোট দিব এই কথাটো নিশ্চয়তা লখিমপুৰবাসী ৰাইজে এইবাৰ নিশ্চয় কৰিব বুলি মই আত্মবিশ্বাস আপুনি ডাঙৰীয়া কোনখন পৃথিৱীত বাস কৰিছে ভাৰতবৰ্ষৰ সংবাদ জগতে টিভিয়ে গোটেই দেশতে প্ৰচাৰ কৰিলে যে প্ৰদান বৰুৱা হৈছে দেশৰ আটাইতকৈ নিষ্কৰ্ম নিমাতৃ সাংসদ এই এনেকুৱা অকমূল্য সাংসদজনে আকৌ কি তুংগত উঠাব ইমান ডাঙৰ সাংসদৰ নিচিনা পদবী পাই এষাৰ মাত মাতিব নোৱাৰা সাংসদে কিবা তুংগত উঠাব পাৰে নেকি ভগা টিং বজাব পাৰে ভগা ঢোল বজাব পাৰে লখিমপুৰত হাত সাপুৰি মাৰিব তেওঁলোকৰ ক্ষমতা নাই।